লাগিলে মোৰ ভাইটো বচাবৰ কাৰণে যিমান টকাৰ প্ৰয়োজন হয় মই দিম মুঠৰ ওপৰত মই মোৰ ভাইটোক একো হবলৈ নিদিও প্ৰীতমৰ সব খৰচ আমাৰ জি জুৱাই মুৰৰ ওপৰতহে পৰিব হেই চব মানে তুমি কি মানুহে কোনোবাই হস্পিটেলত জীৱন মৰণৰ লগত যুঁজ দি আছে আৰু তুমি খৰচৰ কথা চিন্তা কৰিছা মোৰ লগত থকা ব্যক্তিগত শত্ৰুতাৰ বাবে আপুনি যেন মোৰ মানুহজনৰ একো ক্ষতি নকৰে অনুৰাগিনী উপভোগ কৰক আজি নিশা 8:30 বজাত আৰু 10:30 বজাত।